মেলি প্রথমে উপভোগ করো ভাওনার প্রবেশ অংশ। No, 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 no,
কেনে লাগিল? ভাল লাগিল নিশ্চয়। সময় গতিশীল, গতিশীল সময়ে যাত্ৰা পথত প্ৰতিটো পল অনুপল দিন মাহ বছৰক পুৰণিত পৰিণত কৰে। সেই পুৰণিৰ বুকুতে লুকাই থাকে অভিজ্ঞতা, নতুন সৃষ্টিৰ প্ৰবল হেঁপাহ। সেয়েহে সময়ৰ লগত খোজ মিলাই শংকৰদেৱ শিশু নিকেতন ঘিলামৰাৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিব বিচাৰিছোঁ এটি আধুনিক নৃত্য। আহকচোন আমি সকলোৱে উপভোগ কৰোঁ উক্ত নৃত্যানুষ্ঠান। ৰূপহী অসমৰ গুণৰ শেষ নাই। সুজলা সুফলা শস্য শ্যামলা অসমী আই, প্ৰকৃতি এক অপূৰ্ব সৃষ্টি। অসমী আই ৰখাল ভূমিক লালিত পালিত অসমীয়া জাতিৰ মেৰুদণ্ড হ'ল কৃষি। কৃষিৰ মাজতেই জীয়াই আছে অসমীয়া জাতিৰ সংস্কৃতি আৰু অৰ্থনীতি। সেয়েহে প্ৰতিজন কৃষকেই আমাৰ সকলোৰে অতি সন্মানীয় আৰু শ্ৰদ্ধাৰ পাত্ৰ। সেয়েহে আহকচোন আমি উপভোগ কৰোঁ কৃষিৰ লগত জড়িত এটি আধুনিক নৃত্য। Baby
ধন্যবাদ জয়ত শঙ্করদেব শিশু নিকেতন জিলামৰা।